Guys, ekhane hol train restaurant khon sauk ki dunia. Ki khobor guys, aaj ahilu guys train stationot kintu koto najang dur jagat. Na moi journey korim na ki korim. Jam bole habchilo tawang kintu ki kobi guys. Nimile ekhane najang re guys. Aishu kintu train stationot e dunia ke train station ko dekhai di. Aro Guwahati train station apnalok dekhaba hane re. Aishu mane বেলেগ আৰু খালি ভিডিঅটো চাই থাকক গম পাই থাকিব সকলোখিনি আৰু গাইজ ধুনীয়াকৈ আহিলোঁ ট্ৰেইন ষ্টেচনত আৰু গাইজ চুলিটো আজি কাটিছিলোঁ গাইজ কি কাটি দিছি একদম বাটুৱা কাটি দিছি গাইজ এতিয়া মই লাজ লাজ লাগি আছে আৰু তথাপি একো নাই গাইজ দেখাই আছোঁ বলক এই হ'ল গুৱাহাটী ট্ৰেইন ষ্টেচন এইফালে কি ধুনীয়া পানী পৰি আছে কোনটো কোনফালে যাব লাগে মই নাজানো এইফালে জেগা যাব লাগে ট্ৰেইনত উঠিবৰ কাৰণে ক'ৰবাত ক'ৰবাত জাৰ্ণি কৰিব লাগিলে কিন্তু আমি তাতে নাযাওঁ কিন্তু এনেই যাই আছোঁ গাইজ তাতে আৰু গাইজ ইয়াতে এখন ধুনীয়া চাই ট্ৰেইন আছে মানে পুৰণা জামানা আগৰ মানে কি ক'ম আৰু এইটো ব্ৰিটিছৰ দিনৰে ট্ৰেইন বুলি ক'ব পাৰে এতিয়া মই ভালকৈ নাজানো হয়তো নহয় তথাপি দেখাই দি আছোঁ গাইজ বহুত ধুনীয়া গাইজ আৰু গাইজ এইখনে হ'ল ট্ৰেইনত মানে কি কয় এইটো ইঞ্জিনটো পায় অঁ ইঞ্জিনটো চাওক কি ধুনীয়া ব্ৰিটিছৰ দিনৰে হৈছেগৈ চাওক কি মজাকৈ সজাই ৰাখিছে আৰু আৰু গাইজ এতিয়া আমি যাই আছোঁ মানে এটা ধুনীয়া ৰেষ্টুৰেণ্টত মানে পল্টন বজাৰতে আছে সেই ৰেষ্টুৰেণ্টখন মানে ট্ৰেইনত ডাব্বাত মানে ৰেষ্টুৰেণ্টখন আছে মানে আজিকালিতো ট্ৰেইনিঙতে চলছে ন সেইখনে হ'ল এইখন ট্ৰেইনত ডাব্বাতে ৰেষ্টুৰেণ্টখন চাওক না গাইজ কি মজা লাগিছে এতিয়া যাম ভিতৰত আৰু আপোনালোকৰ এড্ৰেছটো কৈ দিওঁ ধুনীয়াকৈ কৈ দি আছোঁ এইটো হ'ল পল্টন বজাৰ ৰেল ষ্টেচন এইটোৱে হয় ট্ৰেইনত ডাব্বাত ৰেষ্টুৰেণ্ট গাইজ ট্ৰেইনত ডাব্বাত ৰেষ্টুৰেণ্ট ৰেষ্টুৰেণ্টৰ ভিতৰত মই যাই আছোঁ পূৰা এক্সাইটেড গাইজ আৰু এক্সাইটেড হৈ হৈ মই পল্লুতে গাইজ আৰু গাইজ এতিয়া ধুনীয়াকৈ আহি পালোঁ ট্ৰেইনত ডাবাৰ ভিতৰত খানা খাবৰ কাৰণে চব এনজয় ল'ব লাগে এতিয়া ধুনীয়াকৈ বহি আছোঁ আৰু গাইজ ভিতৰৰ পৰিৱেশটো চাওক না কি ধুনীয়াহে গাইজ আৰু গাইজ এইফালে আহি পালে আমাৰ বিৰিয়ানী চিকেন বিৰিয়ানী খাওঁ খাওঁ পিয়ৰ চিকেন বিৰিয়ানী আৰু এটা আহি আছে বাৰু এইটো এটা আহিছে আৰু এটা আহি আছে দুটা প্লেট এতিয়া ধুনীয়াকৈ খাই লওক গাইজ বেছি ভিডিঅ' নবনাওঁ আৰু মানুহ বহুত আছে আৰু গাইজ খাই শেষ কৰিব পাৰোঁনে চাওক না এইফালে আৰু এক প্লেট অৰ্ডাৰ দিছিলোঁহে খাইকৈ শেষ কৰিব পাৰোঁনে আৰু পূৰা ইমান ডাঙৰ ডাঙৰ মাংস গম তেজ খোৱাখিনি খালি ভিডিঅ' নকৰোঁ গাইজ খালোঁ ফাইনেলি বিৰিয়ানী খালোঁ দেই গাইজ মজা লাগিল খাই একদম কি ক'ম আৰু আল্টিমেট টেষ্ট মানে মাহৰ মূৰত বা সপ্তাহৰ মূৰত ইয়াতে আহিব পাৰে আৰু খাবৰ কাৰণে আৰু মানে এইকেইদিন ট্ৰেণ্ডিঙত চলি আছে মানে ট্ৰেইনত ডাব্বাত ৰেষ্টুৰেণ্ট বা এৰোপ্লেনত ডাব্বাত ৰেষ্টুৰেণ্ট একদম পূৰা ট্ৰেণ্ডিঙত চলি আছে আৰু সেইকাৰণে আহিলোঁ আৰু ট্ৰেইনত ডাব্বাত খাবৰ কাৰণে আৰু গাইজ এইখনে হ'ল ট্ৰেইন ৰেষ্টুৰেণ্টখন চাওক কি ধুনীয়া কেফে গ'ল্ড ফেচ কি ধুনীয়া আৰু গাইজ একদম ধুনীয়াকৈ খালোঁ পিলোঁ এতিয়া ধুনীয়াকৈ ওলালোঁ আৰু ধুনীয়াকৈ একবাৰ দেখাই দি আছোঁ আপোনালোকক ৰেষ্টুৰেণ্টখন আৰু গাইজ ট্ৰেইন ষ্টেচনৰ পৰা ফাইনেলি ওলাই আহিলোঁ না আমি ক'ৰবাত জাৰ্ণি কৰিলোঁ না কিবা কৰিলোঁ আমি ধুনীয়াকৈ আৰামকৈ বহি খাই আৰামত বহি কিনে ট্ৰেইনতে কেনেকুৱাকৈ খাই সেইটো মানে ফিল্ডটো আমি ল'লোঁ আৰু ট্ৰেইনত ডাব্বাত দেখি কিনে আচলতে এইকেইদিন চলি আছে ট্ৰেইনিঙত ক'ত হেলিকপ্টাৰত ডাব্বাত ৰেষ্টুৰেণ্ট ক'ত বোলে ট্ৰেইনত ডাব্বাত মই গাইজ দিম এই এইটো কি কয় মাৰুতি এই ধানত মই দোকান দিম গাইজ আহিবি আপোনালোকে খাবা অতি সোনকালে দিম ৰ গাইজ ময়ো একদম এক্সপেঞ্চিভ এক্সপেৰিয়েঞ্চ খানা ৰাখিম আৰু পূৰা হিলি যাওঁ আৰু মানে কি ক'ম আৰু কি কৈ মই পাহাৰলোঁ মই ইংলিছটো ইমান নাজানো না পাহাৰলোঁ আৰু খাই কিন্তু ভাল লাগিছে বহুতে ভাল লাগিল গাইজ খাই যাম খাই কিনে বহুতে কিছু বেছি ভাল লাগিল আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নেক্সট টাইম আমাৰ লগত লগ পাই আছোঁ আজি কি ব্লগ হ'ল মই নাজানো গাইজ